অকলে ইমান দূৰত কেনেকে থাকিবা আপুনি থাকিব এনেও আপোনাৰ সাকৰিটো পার্মানেন্ট নহয় সাকৰিটো না থাকিবও পাৰে গতিকে আপুনি মোৰ লগত থাকিব দেখিলে মই আপোনাৰ প্ৰবলেমটো কেনেকৈ পিটিকে সলভ কৰি দিলো আসল কথাটো হল নিৰাপত্তা নহলে এটা ভাড়া ঘৰ মালিকে চলাব নোৱাৰে আৰু ভাড়াতে ৰাখিব নোৱাৰে ও তাৰ মানে আপুনি সিকিউৰিটিৰ কাম কৰে নকৰো নকৰো এক মিনিট ৰব দে মই মানে কথাখিনি লিখি লওঁ এটা কাম কৰিবা তুমি আজিয়ে ডাক্তৰৰ ওচৰলৈ যাবা ডাক্তৰে তোমাক কি কৰিব লাগে কি কৰিব নালাগে সব বুজাই দিব পাছে মনে মনে কি বিচাৰিছা লৰা নে ছোৱালী হে তুমি ভুল ভাবিছা সেইটো নহয় নহয় ওপৰৰ পৰা তীব্ৰ হেঁচা দি আছে ফাইল এটা পাছ কৰি দিব লাগে মই কৈ দিছো চাকৰি গ'লেও যাওক ইলিগেল কাম মই নকৰোঁ আৰু ইলিগেল ফাইলত মই চহী নকৰোঁ তুমি বুঝবার চেষ্টা করো তুমি চিন্তা করার কোনো কারণ নেই তুমি চলো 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 উলায়া তুমি তোমার অল্প নাটক বাজি বন্ধ করো তো নাটক বাজি মই কৈছিলে তই কৰিছ হা ইয়াক ঘৰৰ পৰা উলিয়াই দে আৰু যদি তই উলিয়াই নিদিও ইয়াক মই কাটি দুছেও কৰি দিম কাটি দুছেও কৰিবা মানে কাকাটি দুছেও কৰিবা এটা আমার ঘর আর আমাদের ঝগড়ায় ঢুকে তোমার মাথা ঘামাবার জন্য তুমি কে হ্যাঁ যাও এখান থেকে ওয়াট এখন মুরু ভাড়া ঘর তোমার মুখ ইয়ার পর যাবলে কবলে কোন ওই তোমার মতন আমিও এখানে ভাড়া দিয়া হ্যাঁ কি বলে ভাবছো ওই সৃষ্টি কইছে মই আহি জানি তানে কন্ট্রোল কইছো ই মুখ চুপ থাকো চুপ থাকো আমি আমার সাথে ঘরে চলো ঘরে চলো তুমি আজি চরিত্রের কথা এলোকক সববুর মই উডঙাই দিই আমি বলছি চুপ থাকো না না দাদা কিচ্ছু হয় নাই জানানি তো মেয়ে মানুষের কথা চলো চলো তুমি ভিতরে চলো জানো মই কব নোৱাৰো ভিতৰত কোনোবা এটা আছে তাক উলিয়াই খেদি দিবলৈ কৈ আছে কিবা বেয়া ধান্দা কৰা মানুহ হেনো বেয়া ধান্দা কৰা মানুহ ওদা এবাৰ ভিতৰলৈ গৈ চাওঁ বলক আচল কথা তোমাৰ কি না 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 নালাগে বুঝছ ভিতৰলৈ নাযাওঁ তাৰ মানে গিৰিয়েক ঘৈণীয়েকৰ মাজৰ কাজিয়া আমিবোৰ সোমালে ভাল নহ'ব কিবা ভুল বুজাবুজিও হ'ব পাৰে আৰু গিৰিয়েকটো আছেই দেচোন যিমানে যি হওক সিও চাগে কালি মদচত খাই আহিব পাৰে আৰু চবেই মদ খোৱা এনেকে সহ্য কৰিব নোৱাৰে নহয় অঁ সেইটো হয় কিন্তু ভিতৰত কোন আছিল মোৰ এবাৰ চাবলৈ মন গৈছেহে তাকেতো এই নাই এই কিয় লোকৰ ঘৰত সোমাবি দেউতাই যদি গম পায় নহয় ইহঁতে যদি কৈ দিয়ে বৈদ্য ঢুলাই দিব নালাগে নালাগে যা এইবোৰ বাটৰ কচু গাত ঘঁহি ল'ব নালাগে যা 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 তেরে বিনা জিয়া যায় না তেরে বিনা জিয়া যায় না বিন তেরে ও হেৰি আজি দিনৰ ভাগত বুইছে হেতা আহি পেলাই এনেকুৱা কামুৰিছে নহয় কামুৰিছে মানে ব্ৰহ্ম কামুৰ দিছে জানেনে কি কথা কোৱা তোমাক কামুৰিছে ইমান সাহস তাৰ আচ্ছা তুমি বেজি এটা লোৱা ভাল হ'ব নেকি এ হ'ব ফটো আমি কৰিব নালাগে আৰু বুজিছেনে তাৰ কি কথা এবছৰৰ পিছত আহিব সি ঘৰ ল'বলৈ তাক এতিয়া চব কথা লাগে একেবাৰে চৰকাৰী অফিচাৰে জেৰা কৰা দি কৰিছে বুজিছেনে মইতো প্ৰথমতে ভয় খাইছিলোঁ নহয় বা ৰদ কি লগাইছে কি চিমেণ্টেৰে ঘৰ বনাইছে সেইবোৰ চব লাগে তাক তাক নক'লা কিয় চৰকাৰী ঘৰৰ নিচিনা বাহিৰত চিমেণ্ট মাৰি ভিতৰত বাঁহৰ কামি লগাই দিছোঁ বুলি কোনে তাৰ লগত মুখৰ চুপতি মাৰি থাকে আৰু সি কি কৈছে জানে নাই চাহ একাপ আনক আমি বহি কথা পাতোঁ চাওকচোন শুনক তেনেকুৱা মানুহে যদি ঘৰ ল'বলৈ আহে নহয় একদম নিদিব কিন্তু কৰিছো দেই ঔৰা তেনেকুৱা মানুহ আহিব বুলি ভাড়াঘৰৰ সন্মুখত দাণ্ডা এডাল লৈ ৰৈ থাকিলেহে হ'ব আৰু এই তৰা বুজিছে মানুহটোৰ লগত বোলে সাংঘাটিক কাজিয়া সিখন হুলস্থুল বোলে মই ভিতৰত আছিলো নুশুনিলো মোনেহে আহি কৈছেহি এই মানুহটো বৰ ঠিক নহয় বুজিছা এই জানো পাই ক'ব নোৱাৰো মোৰ আৰু এই ভাড়াঘৰে আমুৱাইছে আৰু জানানে এৰা তাকে ময়ো ভাবিছো বুজিছা ভাড়াঘৰটো আমাক একো লাভ দিয়া নাই আচলতে যিকোনো ব্যৱসায় কৰিব হ'লে তুমি 100% সময় দিব লাগিব আমিনো ক'ত সময় দিব পাৰিছোঁ
আৰু মুনিও যদি অকণমান চকু কাণ দিলে হয় সি আকৌ এতিয়া ভাড়া ঘৰখনকে চলাওঁ বুলি চাকৰিটো ৰিজাইন দিলেহে হ'ব মই নোৱাৰিছোঁ আৰু দেই এনেকুৱা ধৰণৰ ভাড়া দিয়া যদি আহে নহয় কোনোবাদিনাখন মোৰ খং উঠিব মাৰ মাৰি দিম জানেনে হৰা ইয়াতে ভাড়া ঘৰ পায় বুলি ক'লে বহুত ধৰণৰ মানুহ আহিব আচলতে তেওঁলোকক ভালকৈ ডিল কৰাটোহে মূল কথা মই সেইবোৰ কৰিব নোৱাৰোঁ আপুনি নিজে যি কৰে কৰিব এইও নোৱাৰিব অকৰা হৈ থাকিলে ক'ত হ'ব বাৰু দেখা যাওকচোন আৰু শুনা এই মানুহজনীক কৈ দিবা বুজা এনেকৈ যদি হুলস্থুল কৰি থাকে ভাড়া ঘৰ খালী কৰি দিবলৈ এহেজাৰ টকাৰ কাৰণে ইমান হাহাকাৰ সহ্য কৰিব নোৱাৰিতো এই মানুহটোহে মানুহজনীতো ভালেই আপুনি জানে নাই বাৰু হ'ব হ'ব শুৱক এতিয়া অ দেউতা বোলে কাইলৈ যাবগৈ আজি কৈছিলে বুঢ়াই দেউতাই যায় নে বিহু দেখোন আমাৰ লগত একেলগে যাব পাৰিলে হয় জানো কি কৰে আপুনি আমাক কৈ চাবচোন তেৰে বিনা অ তেৰে বিনা শুৱক আৰু অ জিয়া যা এনা তুমি চাগে সদায় মোক গুড নাইট দিয়াৰ নিচিনাকে মোক গুড নাইট দিবলৈ পাহৰিলা না নহয় বেলেগ কথা অকণমান ইমাৰজেন্সি অ ইমাৰজেন্সি তুমি চাগে বাহিৰলৈ যাবলৈ পাহৰিলা ন হ'ব ন ন কৈ থাকিব নালাগে মই কম নহয় কি পাহৰিছিলোঁ অ কোৱা শুনক না মই মানে সিদ্ধান্ত এটা ল'লোঁ যে মই চাকৰি নকৰোঁ তুমি সিদ্ধান্ত লৈ ল'লা ভাল কৰিলা তুমি সিদ্ধান্ত ল'লা খুব ভাল কৰিলা তুমি চাকৰি কৰিব নালাগে তুমি খালি এটা কাম কৰিবা মই যেতিয়া চাকৰিৰ পৰা সদায় উভতি আহিম তুমি দৰজাৰ মুখত ৰৈ খুব আগ্ৰহেৰে মোলৈ অপেক্ষা কৰি থাকিবা আৰু মই আহি পোৱাৰ লগে লগে তুমি মোক আগবঢ়াই লৈ আনিবা মোৰ চোলা কাপোৰ জোতা খুলি দিবা খুব মৰমেৰে মই আকৌ আপুনি আগবঢ়াই লৈ আনিবা আৰু দৰজাৰ মুখত ৰৈ থাকিবা বুলি কওঁতে কিবা কুকুৰৰ কথা কৈছে বুলি ভাবিছিলোঁ আমাৰ কুকুৰ এটা আছিল নহয় জানে নাই সি সদায় দাদা আহিব আহিব বুলি দৰজাৰ মুখত সদায় ৰৈ থাকে আৰু দাদা আহিলে সি পিছত নেজডাল জোকাই জোকাই আগবঢ়াই লৈ আনে কিনো কথাবোৰ কোৱা মই তোমাৰ কথাহে কৈছোঁ শুনক মই চাকৰি নকৰোঁ কিন্তু ব্যৱসায় কৰিম আকৌ ব্যৱসায় কি ব্যৱসায় কৰিবা মোৰ ব্যৱসায়ত বহুত এক্সপিৰিয়েঞ্চ আছে এই বেলেগ ব্যৱসায়ো মাহে 2 লাখমান টকা লাভ হ'ব 2 লাখ হেৰা কেনেকুৱা ব্যৱসায় সেইটো ক'ব নোৱাৰো নহয় কাইলৈ তৰা আহি ক'বহিহে তৰা মানে আমাৰ ইয়াত যে কাম কৰি আছে প্ৰথমতে ব্যৱসায়টো কি গম পাই লোৱা হলে ভাল আছিল নেকি ই গম পামি নহয় আৰু ব্যৱসায় ব্যৱসায় সৰু ডাঙৰ একো নাই নহয় লাজ নকৰিলেই হল আমাৰ দাদাই কৈ থাকে তথাপিতো গম পোৱা হলে ভাল আছিল নেকি তাৰমানে এইটো ইয়াৰ কথা কৈছোঁ এই তৰাৰ গিৰিয়েকটো এই মানুহটো বৰ এটা ঠিক নহয় মই তোমাক কৈ দিছোঁ কাৰণ সেইদিনা সি ঘৈণীয়েকৰ লগত বহুত কাজিয়া লাগিছে আৰু মাৰপিটো কৰিছে মই আৰু দীপকেহে গৈ পিছত এৰুৱাই দিছোঁ ৱা মতা মাইকীৰ মাজত মাজে মাজে কাজিয়া হ'ব লাগে তেতিয়াহে মৰমবোৰ বাঢ়ে এতিয়া তোমাৰ মোৰ মাজত মৰম বাঢ়িবৰ কাৰণে মই তোমাক মাৰিব লাগিব ন দেট নহয় অ মই মৰাৰ কথা কোৱা নাই নহয় কাজিয়া লগাৰ কথাহে কৈছোঁ অ শুনক না মই কিন্তু চাকৰি নকৰোঁ দেই কিন্তু ব্যৱসায় কৰাত আপুনি মোক বাধা দিব নোৱাৰিব কিন্তু মাকো লগত লৈ ল'ম আৰু লাভৰ পইচা সমানে সমানে ভগাই ল'ম হ'ব দিয়া কৰিবা যি কৰা কৰিবা খালি চাবা যাতে একো খেলি মেলি নহয় হ'ব দিয়ক জানো শুই থাকক দেউতাকো কথাটো ক'ব লাগিব মই পাহৰিছিলোৱে আকৌ কি পাহৰিলা কিবা ব্যৱসায়ৰ কথা নহয় অ বাহিৰলৈ যাবলৈ নহ'লে ৰাতি ঠাণ্ডাত কিমান দিগদাৰ হয় মইহে জানো কোটা ইমান জোৰছে লাগিছে অ কন্দা লাহে লাহে যোৱা দীপক ঐ দীপক ৱা তই ওলোৱাই নাই যে মই বোলো কথাটো কি অথনিৰে পৰা বাট চাই আছো হে মই যাবলৈ ৰেডি হৈছোঁ ৰ'ব বোলো ভাতকেইটা খাই যাওঁ কি কথা কও হে
তই হেন সুপুরুষটো আজির পৰা মোৰ ঘর থাকিবি হ্যাঁ মই ৰাতিপুৱাই ঘৰ মচি কাচি চাফ চিকুণ কৰি পূজা পাতল কৰি সব একদম ঠিক কৰি থৈছো বুজিছ ঐ এপোৱা ব্ৰয়লাৰ মুৰ্গীও আনি থৈছো দুটাই মিলিজুলি বনাম দোকচি খাম বুজিছ বল অঁ বলক অঁ ৰব মই এলজিদা কথা খাৰ কোৱাই নাই নহয় মা ৰাখা দি যাওঁ ৰব ও এলজিদা এলজিদা ও এলজিদা কি হলে কি এটা মাৰি আছা হাও বৰাদা দেখোন এই ৰাতি খানা লাগজি মই হলে কিন্তু আকৌ যোগাৰ চোগাৰ কৰা নাই দেই এই যোগাৰ চোগাৰ বাদ দিয়কহে মই এক নিবলৈ আহিছো এক নিবাচি একক নে মোৰ ঘৰলৈ আজিৰ পৰা ৰাতি ৰাতি ই মোৰ লগত থাকিব মোৰ লগত মানে আপোনাৰ তাত আপোনাৰ তাতে ই কি থাকিব হে নহয় হে অকলে থাকি ভাল নালাগে হে কথা পাতিবলৈ লগ এটা লাগে দিয়কচোন সেইকাৰণে তাক লগ কৰিছো অৰি বৰাদা তাক আপুনি এনকি নিবা নৰব নহয় সি মোৰ লগত আছে সি মোৰ লগতে থাকিব হেৰি কলিতা ইমান দিনটো আপুনি অকলে আছে উপায় নাপায় আপুনি তাক লগত ৰাখিছে মই কাকতিৰ পৰা পাৰ্মিশ্যন লৈ আহিছো দিনত সি কাকতিৰ তাত কাম কৰিব আৰু ৰাতি মোৰ লগত থাকিব অৰি বৰাদা আপুনি আপোনাৰ কথা চিন্তা কৰিলে নহব নহয় সি আহিয়ে মোক লোকেল গাৰ্জেন পাতি লৈছে আৰু গতিকে সি মোৰ ইয়াতে থাকি থাকিলে বাদ দিওঁ আৰু মোকোতো তাক লাগিব হেৰি কলিতা আপুনি আপোনাৰ স্বাৰ্থৰ বাবেহে ইয়াক লগত ৰাখিছে আপোনাক ভাত পানী বনাই সহায় কৰি দিবৰ বাবে আপোনাৰ কাম বনবোৰ কৰি দিবৰ কাৰণেহে আপুনি ইয়াক লগত ৰাখিছে হেৰি আপুনি হেন কি কথা নকপুদক দুইটাই লগ লাগি ভাত বনাওঁ তাকতো মই সেইকাৰণে ৰখা নাই নহয় আৰম্ভণিতেতো মই তাক ৰাখিবই খোজা নাছিলো তেতিয়াহ'লে এতিয়া জোৰ দিছে কি অসন্তু বহুত দেৰিয়ে হৈছে না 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 আপুনি তাক হেন কি নিবা নৰবো দে সি মোৰ লগত থাকিব আমি একে ভাৰাতীয়া ভাৰাতীয়া হিচাপে আমি একে লাগি আছো আপুনি বাহিৰৰ মানুহ আহি ইয়াতে দাদাগিৰি নকৰব ঐ তই যাব নোৱাৰা কি আপুনি তাক জোৰ কৰি ৰাখিব নেকি অ সেইটো নহ'ব দেই তাৰো স্বাধীনতা আছে অৰি আপুনি তাক কিনি থোৱা নাই নহয় অ শুনটো বল বল কোনে তোক কি কৰে মই চাওঁ কোন মাইকেল ৰাখে মই চাওঁ দীপক তই মোক এৰি থৈ যাব নোৱাৰা দীপক তোৰ মই লোকেল গাৰ্জেন হয় নে নহয় কচোন মুখে দুখে ভালে বয়াই আমি দুটা একেলগে আছো এতিয়া মোক তই এৰি থৈ যাবি মই তোৰ ককাই লগৰ ককাই হয় নে নহয় কচোন তই মোক তই মোক আজি এৰি থৈ যাব ওলছা ঐ অজিতা আপোনাৰ মোৰ প্ৰতি ইমান মৰম মই আজিহে অনুভৱ কৰিছো ভাড়া ঘৰত থাকি থাকি আমি একে পৰিয়ালৰ দৰে হৈ গৈছো আপোনালোকে মোক বিৰাট সমস্যাত পেলাই দিছে এটা কাম কৰো এদিন তাত থাকিম এদিন ইয়াত থাকিম বাহ দীপক তোৰ ইমান ডিমাণ্ড তোৰ ডিমাণ্ড দেখি কিবা এটা ভাল লাগি গৈছে ও এলজিদা আজি তাত থাকো দিয়ক কাইলৈ আকৌ ইয়ালৈ আহিম নহয় এলজিদাও এদিন ফুৰিবলৈ গৈছিলো বুলি ধৰি লওক ঠিক আছে কিন্তু আগদিনে কালি কিন্তু নহব দে হব হব কালিৰ কথা কালিলৈ কাল কিয়া হগা কোন জানতাহে ও এলজিদা দুখ কৰি নাথাকিব মই কাইলৈ আকৌ আহি যাম অতৰা কি হল চাহ খাবলৈ মাতি আছো অহা নাই কেলে বাৰু নাই বাইদেউ কিবা গাটো ভাল লগা নাই খাবলৈহে মন যোৱা নাই অ কি হ'ল আকৌ অ তাৰমানে তুমি মোৰ কথাটো ধৰিয়ে আছা নহয়নে মই দেখোন তোমাক তেতিয়াই লগে লগে বেয়া নাপাবলৈ কৈ গ'লো নাই নাই বাইদেউ আপোনাক বেয়া পোৱা নাই অ তেতিয়াহ'লে চাহকাপ কেলৈ খাবলৈ মন কৰা নাই মানে মোৰ কিবা গাটো ভাল লাগি থকা নাই সেইকাৰণে খাবলৈ মন যোৱা নাই অ হ'ব দিয়া বাৰু তোমাৰ যদি খাবলৈ মন যোৱা নাই জোৰকে খাব নালাগে কিন্তু চোৱা গাটো যদি বেছি বেয়া ডাক্তৰক এবাৰ দেখুৱাবাগে তাকে ডাক্তৰক দেখাবলৈতো পইচা লাগিব হ'ব দিয়ক ভাল হৈ যাব হেৰা ৰ'বাচোন কালি বোলে তোমালোকৰ ঘৰত বহুত হুলস্থুল তোমালোকৰ মাৰপিটো হৈছিল নেকি মাৰপিট হোৱা নাই মানে ইয়াৰে মোৰে কিবা এটা লাগিছিল পাছত ঠিক হৈ গ'ল না পাছত ঠিক হ'ল নে নাই সেইটো মোক দৰকাৰ নাই কিন্তু আমাৰ নিচিনা ভদ্ৰ পৰিয়াল এটাৰ ভাড়াঘৰত এনেকৈ থাৰ্ড ক্লাছ মানুহৰ নিচিনাকৈ কাজিয়া কৰিলে দেখিবলৈ বেয়া হয় নহয় গম পাইছা নাই
আৰু কোনবা মানুহ তা আহিছিল বুলি তুমি বুলি খুব গালি পাইলা অ আমাৰ ইয়াৰ লগৰে নগাঁৱতে ঘৰ আমাৰে লৰা মানে সিহে আহি কিবা খেলি মেলি লগাইছিলহে আৰু সেইকাৰণে মোক খং উঠিছিলে হেৰি এওঁৰ লগৰ যে একো ক'ব নোৱাৰে বুজিছে আমাৰে ঠিকে আছে লগৰবোৰেহে বেয়া কৰে মানে সংগ দুখ বুজিছা সকলোৱে তেনেকেই কয় তেনেকেই ভাবে সদায় নিজৰটো ভাল কিবা এটা বেয়া হ'লে নিজৰটো ভাল লগৰখিনি বেয়া লগ সং বেয়া লগৰটোৱে মোক কৰিলে লগৰটোৱে কাজিয়া লগালে লগৰটোৱেহে এইটো কৰিলে মুঠতে তোমালোকে যি কৰা কৰি থাকিবা কিন্তু ভৱিষ্যতে যাতে আৰু শুনিব নালাগে এইকেইদিন এওঁৰ মনটো বৰ ঠিক নহয় ভাড়াঘৰৰ পৰা তোক খেদিবই লগতে মাৰপিটো কৰিব কথাটো বহুত বেয়া হৈ যাবগৈ জানানে হ'ব বাইদেউ আজিৰ পৰা নহয় আৰু আপুনি মাত্ৰ এওঁক একো নক'ব মানে মোৰো ভুল অঁ ঠিকেই মানে মিলা মিছাকে চলিব লাগে আৰু তোমালোক মানুহ দুটাহে হয় নহয় আৰু চোৱা বুজাবুজি বুজাবুজিৰেহে এটা পৰিয়াল সুকলমে চলে বুজিছা নাই অ' তোমাৰ খাবলৈ মন গ'লে মোক কৈ দিবা মই চাহ কাপ বাকি দিম মোক নকৈ সন্ধ্যাক ক'লেও হ'ব তুমি লাগা দেই যে করু হাই হাই আসি বড় পায় না বিছনা